নমস্কাৰ অসমৰ ৰাইজলৈ বিশেষ এক কথা কথাত দাঙি ধৰিছে শুনিছেই জ্বৰ খজুৱতি বেমাৰ কৰোণা মেংগু ম'হৰ অনেক চ হৈছে বেমাৰ আপোনালোকে ভগৱান চি হৈ এতিয়াও জীয়াই আছে আপোনালোকে গম পায় ভগৱন্তৰ বহে বেলেগ বস্তু নাই ভগৱন্তৰ চাকি গছি বহুত ডাঙৰ বস্তু এইবাৰ ধীতি নীতি অলপ বেলেগ হ'ব ভাদ মাহ পাম মানে আৰু বেছিদিন নাই পাব সেই এক তাৰিখৰ পৰা ভাদৰত এইবাৰ বহুত বেলেগখিনি নিয়ম জাপি দিয়া হৈছে তাত কোনো ৰঙা বস্ত্ৰ থাকিব নালাগিব আৰু সম্পূৰ্ণ সাজ কাছ বগা লাগিব আৰু সম্পূৰ্ণ নামঘৰীয়াসকলে বিশেষ এটা পৰিচালনাসকলে এটা কমিটীসকলে এটা বিশেষ ধন্যবাদ কি নামঘৰখিনি পৰিষ্কাৰ পৰিচ্ছন্নত থৈ নীতি নিয়মে আৰু সম্পূৰ্ণ ভৰি ধুবৰ কাৰণে নামঘৰ আগে আগে পানী থ'বলৈ মই বিশেষ অনুৰোধ জনাইছোঁ আৰু যিখিনি সৰু সৰু ষ্টুডেণ্ট ল'ৰা ছোৱালী যাব তেওঁলোককো নীতি নিয়মে এম ই ফৰ্মে গৈ বগাৰ সাজে গৈ যাতে চাকি বন্তি প্ৰাৰ্থনা ভক্তি কৰে বৰ্তমান গুৰুজনৰ তিথি পৰিছে আৰু ইতিমধ্যে শংকৰদেৱেও পৰিব তাত সেই ভাদ মাহটো বৰ গুৰুজনৰ ধৰ্ম পৰীক্ষাৰ দিন বৰ্তমান অকল সকলোৱে ভগৱানক ঠাইতে পাবলৈ হ'লে চিন্তা কৰিব লাগিব খোলোচামতে সেৱা ভক্তি কৰিব লাগিব আৰু চাকি মূল্য তিনি টকা বান্ধি দিয়া হৈছে আৰু সকলোৱে গৈ তাত শৰাই সোপোৱা দিব পাৰিব দিয়াৰ লগে লগে খালি ভোকেল যাবলৈ পাৰিব তাৰ ভোকেলঘুনকৈ এঘাৰটা পাছত শৰাই ভগা বা বাৰটা বজাৰ পাছত শৰাই ভগা পাছতে যিকোনো অন্ন গ্ৰহণ কৰিব পাৰিব সেইখিনি টুটেলি বান্ধি আছে আৰু যেনেকৈ তাত গৈ হাই হুলস্থুলে নহ'ব নীতি নিয়মে গৈ ভগৱন্তৰ চনত শ্বৰ্ণগত হ'ব লাগিব আৰু এই কথাখিনি মই কৈ দিবলগীয়া কৈছোঁ কি তাৰমানে দুবছৰ তিনিবছৰ কৰোণা হৈ গ'ল দেখিলেই এইবছৰ আমি মুকলিমীয়াকৈ আহিছে এতিয়াও জ্বৰখৰবোৰ হৈ আছে তথাপিতো আপোনালোকে চেষ্টা মানে থাকিব কিন্তু হাই হুলস্থুলৰ যোগেদি নহয় বৰ্তমান নীতি নিয়মে গৈ তেওঁক ভক্তি কৰিব তেতিয়া আপোনালোকৰ দেহাবোৰ নিজে নিজে অকণমান মংগল পাব মঙ্গল পাব আৰু মানে ভাল হ'ব ল'ৰা ছোৱালীৰ কাৰণে ভাল হ'ব ডাঙৰবিলাকে ল'ৰা ছোৱালীবিলাকে শিকাই গ'লে ল'ৰা ছোৱালীবিলাকে বুজি পাব আৰু এটা কথা মই কৈছোঁ মানে কি এই কমিটিককো মই কৈছোঁ কোনোবাই শৰাইখন দিবলৈ যাব পাৰে সেই শৰাইখনত আপোনালোকে মগুমাহ দি পঠাব ঘৰৰ ঘমলীয়া পাতখিলা দিম শৰাইখন তেতিয়া সাৰ্থকই দিয়া আৰু এটা কথা হ'ল অৱহেলা কাম কেতিয়াও নকৰিব তাত চাৰি কাষে সম্পূৰ্ণ যিকোনো শিপ শিপ পেলাবলৈ মনা খাব আৰু বৰ্তমান চাফ চিকুণ কৰি এমাহৰ আগৰ পৰা আপোনালোকে পৰিপাটি গোৱা বহুত মানে তাত দৰ্শক হ'ব সেই দৰ্শক এইবাৰ মুকলিমূলীয়াকৈ যাব আপোনালোকে আশা ৰাখিছোঁ যাতে প্ৰতিটো নামঘৰ কমিটিবিলাকে দায়িত্ব পালন কৰে আৰু যাতে প্ৰবীণী কথাষাৰ তাতে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এই কথাষাৰ মোক ভুল হ'ব পাৰে ভুলখিনি মাৰ্জনা কৰি ল'ব আশা ৰাখিছোঁ যাতে ভাদ মাহটোত সকলোৱে ভগৱন্তৰ ওচৰৰ ওচৰলৈ যায় আৰু এই ভাদ মাহ বুলি এটা নতুনকৈ আশীৰ্বাদ এটা উলিয়াইছিলে যে সেই আশীৰ্বাদটো কৈ দিয়কচোন ভাল বোলে শাওণ সোমাল শাওনা সোমাই শাওন সোমাই গুচি গ'ল শাওনা মাহত সম্পূৰ্ণ পথাৰতে ধেমালি কৰোঁতে গ'ল এতিয়া ভাদ মাহ আহিলে ভাদ মাহক কি শ্ৰীমন্ত শংকৰ হৰিবৰ কথৰ জাজে নকলপ্ৰত বুলি প্ৰাৰ্থনাটো গাব লাগিব তাৰপিছত আমি তিমিচিত বুলি এটা প্ৰাৰ্থনা আছে সেইটো গাব লাগিব আৰু তাত নীতি নিয়মে ভাৱটি হিচাপে ক'ব লাগিব তাৰ তাত চৈধ্য প্ৰসংগ বা যিকোনো প্ৰসংগভাগ হৈ থাকিব লাগে সেই প্ৰসংগত হাই হুলস্থুল কোনেও কৰিব নালাগে কোনো মহিলাই টানকৈ মাতিব নোৱাৰিব কোনোবাই চেল্ফি ল'ব পাৰিব কিন্তু তাত হাই হুলস্থুলে নহ'ব তাত কোনো প্ৰেমৰ লীলাখিলা নহ'ব মন্দিৰত সেইটো উঠাই দিয়া হ'ল আৰু নামঘৰত প্ৰতিটো নামঘৰত সেইটো উঠাই দিয়া হৈছে আৰু কোনো যুৱকে গৈ বাইকত হুলস্থুলকৈ যাব নোৱাৰিব নীতি নিয়মত চলাব লাগিব গাড়ী এটা নিমিটেড বনাই দিয়া হৈছে সেই নিমিটৰ মতে যাব লাগিব আৰু শ্ৰীমন্ত শংকৰদেৱে জানি যে অকলেই গোটেই ভাগত চৰ্চা কৰিছিলে মাধৱদেৱে অকলে কীৰ্তন ঘোষণা লাগিছিলে কিন্তু ৰাইজে যদি কিয় নোৱাৰিব এই কথাটো সদায় ভক্তি হিচাপে থাকিবলৈ গ'লে অসমখন আৰু উন্নতি হ'ব বৰ্তমানৰ বেমাৰ আমাৰ দৃঢ় হৈ থাকে যাতে আমাৰ অসম কুশলে থাকিব লাগিব আমাৰ সোণৰ অসমত বহুতখিনি অঘটন ঘটনা হৈছে বানপানীৰ পৰা আৰু কৰোণাৰ পৰা বহুত মানুহ মৰি আদায়ে হৈ গ'ল যিকেইজন যুৱক আছে যিমান মানুহ আছে আমাৰ মানুহ সৰহফাল কমিয়ে গৈছে সকলোৱে ধুতি নীতি আচাৰ ব্যৱহাৰে যাতে আমাৰ কৰ্মখিনি কৰে যাতে হৰি ভগৱানক সঁচাকৈয়ে আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ হৈ শ্ৰৱণ কীৰ্তন দিনটো চলিব ৰাতি বঞ্চ ৰাতিও চলিব বৰ্তমান তাত বহুত পজা হ'ব সেই পৰ্ত কোনো দোকান বজাৰ হ'ব কোনো মলাৰো হ'ব বা মালাও পাতিব পাৰিব যিকোনো তাত বস্তু বিক্ৰী বাৰ্তা কৰিব পাৰিব কিন্তু কৰিব পৰা কিছুমান তাত নিয়ম বান্ধি দিয়া হৈছে সেই নিয়মৰ দৰে কোনো সেৰেঙাকৈ থাকিব লাগিব কিমানটা কিলোমিটাৰ আহক কিন্তু কোনো মুখামুখি কথা পাতিব নোৱাৰিব কি কৰোণা চৰ্দি লগা পানী লগাটো আকৌ মই অনুভৱ হোৱা দেখিছোঁ এতিয়া এটা কাঁহ হৈছে সেই কাঁহটো যদি শব্দখনে কাৰোবাকত যদি চিটিকনি পৰে তেতিয়া সেই মানুহজনৰ গালে বিয়পি যোৱাৰ সম্ভাৱনা থাকে এতিয়া যিটো কাঁহ হৈছে কঁপনি আৰু এসপ্তাহ তলত ভালেই হোৱা নাই আপোনালোকে খালী ভগৱন্তক প্ৰাৰ্থনা কৰিলে এই বেমাৰ নিশ্চয় আঁতৰ হ'ব আৰু এই ৰোগী কেতিয়াও আমাৰ মাজত নাথাকে আপোনালোকে ভগৱন্তৰ নামত যদি চাকি বন্তি লগাই ঈশ্বৰক সঁচাকেই খাটে নিশ্চয় আমাৰ অসম দুপৰ দুপে